সমাজে বেয়া পোৱা কাম আমি কৰিব নালাগিব, আমি সমাজে বেয়া পোৱা বক্তব্য ৰাখিব নালাগিব, সমাজখনেই সকলো, সমাজক এৰি একো নহয়। শেহতীয়াকৈ বিদ্যুতৰ বিল আৰু দাম বৃদ্ধিক লৈ বিজেপিৰ শীৰ্ষ পৰ্যায়ৰ নেতাসকলে যি বক্তব্য ৰাখিছে, তেনে বক্তব্য যে অদূৰ ভৱিষ্যতে বিজেপি নেতাসকলে ৰাখিব নোৱাৰিব সেই কথা আওপকীয়াকৈ বুজাই দিছে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে। বিজেপি নেতাৰ পাতলীয়া কথাই বিজেপিৰ গ্ৰহণযোগ্যতা বহু পৰিমাণে হ্ৰাস কৰিছে বুলিও মন্তব্য কৰিছে সৰ্বানন্দ সোণোৱালে। আমি শুনাবলৈ চেষ্টা কৰিম তেখেতে ভাষণ প্ৰসংগত কি কৈছে। সমাজখন আমাৰ বাবে সৰ্বোচ্চ, শক্তিশালী সমাজ সৰ্বোচ্চ, গতিকে সেইকাৰণে সমাজৰ প্ৰতি শ্ৰদ্ধাশীল হৈ আমি কাম কৰিব লাগিব। সমাজে মনত বেজাৰ পোৱা কথা ক'ব নালাগিব। সমাজে আমাৰ প্ৰতিটো শব্দ বাক্যক যোগেদি যাতে তেখেতসকলে নিজৰ স্বাভিমান ৰক্ষা পৰা বুলি উপলব্ধি কৰিব পাৰে তেনে বক্তব্য আমি প্ৰদান কৰিব লাগিব। কাৰণ সমাজখনে আমাক মৰম কৰাৰ বাবে আজি আমি শক্তিশালী হৈ আজি ৰাজ্য ৰাষ্ট্ৰ পৰিচালনা কৰাৰ সুযোগ লাভ কৰিছোঁ। গতিকে মই ভাবোঁ যে আগন্তুক দিনত সেই মানসিকতাৰে আমি আমাৰ ৰাজ্যখনক আগুৱাই নিব লাগিব। মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ প্ৰতি আমি কৃতজ্ঞতা জ্ঞাপন কৰিব লগা হ'লে তেখেতে যি পথেৰে আমাক ৰাষ্ট্ৰ শক্তিশালী কৰাৰ বাবে আমাক বিশেষভাৱে প্ৰকৃত দিশৰ সন্ধান দিছে, সেই পথেৰে আমি আগুৱাই যোৱাৰ বাবে সকলোৱে সংকল্পবদ্ধ হৈ কাম কৰি যাব লাগিব।